সুবুরিয়া রাষ্ট্র মিয়ানমারত কেনে অবস্থাত আছে অসমৰ নিষিদ্ধ ঘোষিত বিদ্রোহী সংগঠন আলফা স্বাধীনৰ কেম্প সমূহ তথা নেতা কেডাৰ সকল সংকটত পৰিছে নেকি অসমৰ নিষিদ্ধ ঘোষিত বিদ্রোহী সংগঠনটো ইতিমধ্যে সামৰিক শাসক জুন্টা আৰু বিদ্রোহী শক্তিৰ সংঘৰ হয় ক্ৰমাত লৈছে ভয়ংকৰ ৰূপ যুদ্ধ বিধ্বস্ত মিয়ানমাৰৰ কেতবোৰ তথ্য আমি আপোনালোকৰ সমুখত দাঙি ধৰিব বিচাৰিছো আৰু এই মুহূৰ্তত কম যে মিয়ানমাৰ শব্দটো উচ্চাৰিত হোৱাৰ লগে লগে অসমৰ ৰাইজ অসমৰ দৰ্শক অসমৰ জনগণ সকলোৰে মনত এটাই কথা আহে যে আলফাৰ নেতা কেডাৰ সকল দশকৰ পাছত দশক ধৰি এইখন মিয়ানমাৰৰ সৈতে জড়িত বা দশকৰ পাছত দশক ধৰি মিয়ানমাৰত বাহৰ প্ৰতি আছে বা আছিল বা এতিয়াও আছে কাৰণ আলফা সংগঠনটোৰ দুটা ভাগত বিভক্ত হ'ল 2011 চনৰ পিছৰ ভাগত আৰু এটা আলফা যুদ্ধ বিৰত অৱস্থাত আছে আলোচনা চলাই আছে ভাৰত চৰকাৰৰ সৈতে আনটো আলফা স্বাধীন হৈ গ'ল আৰু তাৰ নেতৃত্বত পৰেশ বৰুৱা বা তেওঁৰ নেতাকেডাৰসকল আলফা স্বাধীন হিচাপে নামাংকিত হ'ল এতিয়া কথা হ'ল যুদ্ধ বিধ্বস্ত মিয়ানমাৰত আলফা স্বাধীনৰ যিসমূহ নেতা কেডাৰ এইখন চুবুৰীয়া ৰাষ্ট্ৰত বাহৰ পাতি আছে তেওঁলোকৰ অৱস্থিতি তেওঁলোকৰ অৱস্থা কেনে সেইটো সম্ভৱতঃ আপুনি মই সকলোৱে জানিবৰ কাৰণে অধিক আগ্ৰহেৰে বাট চাম বা চাবলগীয়া পৰিৱেশৰ সূচনা হৈছে যুদ্ধ যেতিয়া এখন দেশত লাগে তাকো আকৌ যদি গৃহযুদ্ধ হয় তেতিয়াহ'লে পৰিৱেশ পৰিস্থিতি কেনে হ'ব সেইটো নিশ্চিতকৈ অতি চিন্তনীয় এটা বিষয় এনে প্ৰেক্ষাপটত মিয়ানমাৰ এইখন দেশত আমাৰ অসমৰ নিষিদ্ধ ঘোষিত বিদ্রোহী সংগঠনৰ নেতাকেডাৰসকল কেনে অৱস্থাত আছে আমি যদি চাওঁ যে আমাৰ অৰুণাচলৰ সিটোপাৰে মিয়ানমাৰ আমাৰ নাগালেণ্ডৰ সিটোপাৰে মিয়ানমাৰ আমাৰ মণিপুৰৰ সিটোপাৰে মিয়ানমাৰ আমাৰ মিজোৰামৰ সিটোপাৰে মিয়ানমাৰ মুঠতে এই চাৰিখন দেশৰ সৈতে মিয়ানমাৰ সংলগ্ন হৈ আছে আৰু এই চাৰিখন ৰাজ্যৰ সৈতে সংলগ্ন হৈ থকা এখন আন্তঃৰাষ্ট্ৰীয় সীমান্তৱৰ্তী অঞ্চলত বিগত সময়ছোৱাত আছাম ৰাইফলছ তাত নিৰাপত্তাজনিত কাৰণত নিয়োজিত হৈ আছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ দ্বাৰা নিয়োজিত এই আছাম ৰাইফলছে বিগত সময়ছোৱাত বহু ভাৰতীয় মূলৰ বিদ্রোহী সংগঠনৰ নেতা কেডাৰক আটকো কৰিছে অস্ত্ৰ শস্ত্ৰও জব্দ কৰি আহিছে আৰু শেহতীয়াকৈ যিখিনি পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হৈছে চুবুৰীয়া ৰাষ্ট্ৰ এইখন মিয়ানমাৰত তাৰ প্ৰতি লক্ষ্য ৰাখি আন্তঃৰাষ্ট্ৰীয় যিখিনি ষ্ট্ৰেটেজিকেল পইণ্ট অফ ভিউ আছে সেইখিনি ফালৰ পৰা ডিফেন্স মিনিষ্ট্ৰীৰ তৰফৰ পৰা সেই অঞ্চলছোৱাত অধিক ভাৰতীয় সেনাবাহিনীৰ ব্ৰিগেড তাত মোতায়েন কৰাৰ তথ্য এই মুহূৰ্তত আহিছে কিমান সংখ্যক মোতায়েন কৰিছে সেইটো অস্পষ্ট কিন্তু এটা কথা ঠিক গৃহযুদ্ধত বিধ্বস্ত মিয়ানমাৰৰ সেই অঞ্চলছোৱাত যদি কেনেবাকৈ ভাৰতীয় মূলৰ আমাৰ অসমৰ নিষিদ্ধ ঘোষিত বিদ্রোহী সংগঠন পৰেশ বৰুৱাৰ নেতৃত্বাধীন আলফা স্বাধীনৰ নেতাকেডাৰসকল য'ত বাহৰ পাতি আছে আমাৰ অৰুণাচলৰ সিটোপাৰে আমাৰ নাগালেণ্ডৰ সিটোপাৰে স্থানসমূহত গভীৰ জংঘলত 1-ৰ পৰা 75 কিলোমিটাৰ ব্যাসাত ধৰি এই অঞ্চলছোৱাত তাত যদি কেনেবাকৈ পিপুলছ ডিফেন্স ফৰ্চে যিহেতু বাৰ্মিজ আৰ্মীৰ বিৰুদ্ধে যুদ্ধ আৰম্ভ কৰিছে বা তাত থকা সশস্ত্ৰ বিদ্রোহী সংগঠনসমূহে পিপুলছ ডিফেন্স ফৰ্চক সহযোগ কৰি আছে এই যুদ্ধ প্ৰসাৰিত হ'ব নেকি এই অঞ্চলছোৱালৈকে আমাৰ অৰুণাচলৰ সিটোপাৰে আমাৰ নাগালেণ্ডৰ সিটোপাৰে আমাৰ মণিপুৰৰ সিটোপাৰে সেই অঞ্চলছোৱালৈকে য'ত আচলতে ভাৰতীয় মূলৰ সশস্ত্ৰ বিদ্রোহী সংগঠন আমাৰ আলফা স্বাধীন নগা সশস্ত্ৰ বিদ্রোহী সংগঠন ইউং আং নেতৃত্বাধীন NSN খাপলাং মণিপুৰী সশস্ত্ৰ বিদ্রোহী সংগঠন UNLF পিপাক PLA KYKL আদি এই সশস্ত্ৰ সংগঠনসমূহৰ কেম্প তাত সুৰক্ষিত হৈ থাকিবনে এইটো এটা ডাঙৰ প্ৰশ্ন অনুপ চেতিয়ে এই যুদ্ধ বিধ্বস্ত অঞ্চলছোৱাৰ বিষয়ক লৈ দেশখনৰ বিষয়ক লৈ বৰ্তমান কেনেধৰণৰ তেওঁৰ মন্তব্য বা তেওঁৰ চিন্তা চৰ্চা কেনেধৰণৰ সেই সন্দৰ্ভত আমাৰ সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্যই তেওঁ এক সাক্ষাৎ গ্ৰহণ কৰিছিল এই সাক্ষাৎকাৰত অনুপ চেতিয়াই কি কয় চাওঁ হওক সামৰিক শাসনৰ বিৰুদ্ধে যি গণতন্ত্ৰপন্থীসকল যিবাবে সংগঠিত হৈছে ইতিমধ্যেই আমি প্ৰচাৰ মাধ্যমৰ পৰা জানিবলৈ পাইছোঁ যে তিনিটা অঞ্চল ইতিমধ্যে সামৰিক বাহিনীৰ দখলৰ পৰা তেওঁলোকে যিসকল জনগণৰ হাতলৈ গৈছে বুলি আমি গম পাইছোঁ আৰু বিশেষকৈ এতিয়া অসমত এটা চৰ্চা হৈ আছে যে চাগাং ডিভিজনটোত যিহেতু তাতেই উত্তৰ পূৰ্বাঞ্চলৰ বিপ্লৱী সংগঠনবিলাকৰ ঘাটি আছে সেই অঞ্চলটোত কি হ'ব পাৰে তেনেকুৱা এটা প্ৰশ্ন এতিয়াতো আহিছে
কিন্তু মোৰ যিটো ধাৰণা মোৰ ধাৰণা অনুযায়ী যে বাৰ্মাত যিটো এতিয়া মানে জনগণৰ অদ্ভুতখান হৈছে তাৰ প্ৰভাৱ চাগাং ডিভিজনত বিশেষ প্ৰভাৱ পৰিব বুলি মই নাভাবোঁ। ৰাস উপলক্ষে মাজুলীত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মাজুলীত নিৰ্মাণাধীন দলং পৰিদৰ্শন কৰি কামৰ অগ্ৰগতিৰ বুজ ল'লে মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে মাজুলীৰ বিভিন্ন স্থানত ৰাস উপভোগ কৰিলে মুখ্যমন্ত্ৰীয়ে মামা পালেগৈ মাজুলী মামাক দেখি বেৰি ধৰিলেহি মাজুলীৰ এজাক কণমানি ভাগিনে নিজে নচলাবি কিন্তু দেই ষোল্ল বছৰ তোৰ হোৱা নাই মাজুলীত ৰাস চাবলৈ আহিছে মামা ভাগিনক পাই মামাই সুধিলে ৰাস চাবলৈ আহিব পাৰিম নেকি মোক কেনি নিব গমেই নাপাওঁ নহয় মাজুলীত ৰাস চোৱাৰ লগতে মাজুলী যোৰহাট সংযোগী দলং নিৰ্মাণৰ বুজ লোৱাকে ধৰি বহুকেইটা কাৰ্যসূচী হাতত লৈ দুদিনীয়াকৈ মাজুলীলৈ আহিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বাটতে এই কণমানিজাকক পাই ধেমালি কৰিবলৈ মন গ'ল তেওঁৰ শুনকচোন কণমানিকেইটাৰ মৰম লগা কথা বতৰাবোৰ পানী খাই যায় মাথা ঘূৰাই কৰি পৰে ৰাসত কোনে কি ভাও লৈছে তাৰো বুজ ল'লে মামাই আৰু শেষত একেলগে তুলিলে চেলফি মামা গুচি গ'ল কিন্তু কণমানি কেইটাই মামাক লগ পাই ভীষণ উৎসাহিত হ'ল মামালৈ কথা পাতিলা কি ক'লে ৰাসত কি লৈছে সেয়া সুধিছে কি কি পাৰ লৈছে সেইটো সুধিছে পলুৱা মদে হেৰি ড্ৰেছ পিন্ধি পেলাই নামঘৰলৈ যোৱা সেয়া কৰিছে মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট নিজে নচলাবি কিন্তু দেই ষোল্ল বছৰ তোৰ হোৱা নাই আৰু এনেদৰেই মুখ্যমন্ত্ৰীগৰাকীৰ আজি মাজুলীতো তেওঁ উপস্থিত হয় মঙলবাৰ পুৱা 11:50 গড়মূৰ কাছাৰী ময়দানত হেলিকপ্টাৰৰ পৰা অৱতৰণ কৰাৰ পিছতেই চেলুক ধুনাগুৰি দলঙৰ নিৰ্মাণ পৰ্যবেক্ষণ কৰিলে সন্ধিয়ালৈ মাজুলীৰ ৰাস উপভোগৰ লগতে মাজুলীৰ ভাগিনকো সময় দিলে ৰেকাংশ অসন্তুষ্ট বিধায়কক মুখ্যমন্ত্ৰীয়ে কঠোৰ সকিয়নি বিধায়ক উন্নয়ন পুঁজিৰ পৰা বঞ্চিত হোৱা বুলি
সাংবাদিকৰ আগত বিনুৱা বিধায়কসকলক টিকটৰ পৰা বঞ্চিত কৰাৰ ইংগিতো দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ এই কথাখিনিৰ কিন্তু আছে যথেষ্ট তাৎপৰ্য সমষ্টি উন্নয়নৰ পুঁজি মানে বিধায়কৰ নালাগে বিধায়কক কিয় পুঁজি লাগে এক কোটি টকা কিয় লাগে আমি এশ কোটি দুশ কোটি দি আছো লাহে লাহে কৰি থাকিব যি বিধায়কে পুঁজিটো উলিয়াই আনিব নোৱাৰে তাৰ উত্তৰ মুখ্যমন্ত্ৰীয়ে দিব নেকি সিটো অহাবাৰ টিকট পাব নালাগে যোন মুখ্যমন্ত্ৰীয়ে যোন বিধায়কে নিজৰ উন্নয়নৰ পুঁজিটো দিছপুৰত লাগি মেলি উলিয়াই আনিব নালাগে সাংবাদিকক প্ৰশ্ন কৰাই পেলাই পুঁজিটো উলিয়াব লাগে বিধায়কে হ'ব নালাগে অন্যায় আৰু এনেদৰে মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য প্ৰকাশ কৰিছে যে যিসকল বিধায়কে নিজৰ সমষ্টিৰ উন্নয়নৰ বাবে যদি জনতা ভৱনৰ পৰা সেয়া ফাইল মুকলাই আনিব নোৱাৰে এক কোটি টকা আনিব নোৱাৰে তেতিয়াহ'লে অহা বৰ্ষৰ নিৰ্বাচনত সেই বিধায়কে টিকট পোৱাৰ যোগ্য নহয় বুলি এনেদৰে মুখ্যমন্ত্ৰীগৰাকীয়ে তাৎচিল্যসূচক মন্তব্য আগবঢ়াইছে আৰু যথেষ্ট গুৰুত্বপূৰ্ণ তেওঁক মন্তব্য আগবঢ়ায় সংবাদ মাধ্যমৰ আগত ইফালে পুনৰ খোল খোৱা এ পি এছ চি কেলেংকাৰীৰ ফাইলক লৈ মুখ্যমন্ত্ৰীৰ গুৰুত্বপূৰ্ণ মন্তব্য যে মুখ্যমন্ত্ৰী হিচাপে কেৱল এটা কেলেংকাৰীৰ মনোনিৱেশ কৰিব নোৱাৰে বুলি তেওঁ ক'লে সাংবাদিকৰ আগত আপোনালোকে এইটো নুসুধে কিয় যে এই গভৰ্ণমেণ্টৰ দিনত যি নতুন এ পি এছ চি হ'ব তাৰ নিযুক্তি প্ৰক্ৰিয়াটো কেনেকুৱা হ'ব আজিকালিতো মোৰ দিনত কোনো স্কেম নাই এইবিলাক লৈ সমাজত আলাপ আলোচনা কৰি থাকি পেলাই বহুত বেছি একো লাভ নহয় তেতিয়া নতুন ল'ৰাবিলাকেও মনত ভাবে এইবাৰো এ পি এছ চিটো বেয়াই হ'ব নেকি আমি সদায় ভৱিষ্যতটো চাব লাগে বাকী আৰু এজন দুজন ল'ৰা এৰেষ্ট কৰিলে পেপাৰত হেডলাইন হয় সেইবিলাক হ'ল সাংবাদিকৰ ফুড এতিয়া যদি মই 30 জনক এৰেষ্ট কৰি দিওঁ আপোনালোকে ভাল পাব এটা 7 দিন পেপাৰ চলি গ'ল টিভি টক শ্ব' চলি গ'ল এতিয়া মইতো সেইটো কৰি থাকিলে নহ'ব পুলিচে ইনকোৱাৰী কৰিব হাইকোৰ্টেও চাই আছে ধুনীয়াকৈ এইবিলাক হৈ যাব কিন্তু মই নাভাবোঁ যে এটা তদন্ত লৈ পেলাই মুখ্যমন্ত্ৰীৰ ইমান সময় খৰচ কৰি থাকিব লাগে হৈ যাব নিজে নিজে চব চব হৈ তেনেকৈ মই যিটো কৰিব লাগে কৰি যাওঁ কিন্তু এই বিষয়টোলৈ সাংবাদিকসকলৰ লগত কথা পাতি তেতিয়া নতুনকৈ পৰীক্ষা দিবলগীয়া চব ল'ৰাৰে মনটো কঁপি থাকিব আৰু মাজুলীৰ দলঙৰ নিৰ্মাণ কাৰ্যৰ অগ্ৰগতিক লৈ অতিকৈ সন্তুষ্ট মুখ্যমন্ত্ৰীগৰাকী বাৰিষাৰ পূৰ্বে দলঙৰ কাম বহুখিনি আগবাঢ়ি যাব বুলি জনাই মুখ্যমন্ত্ৰীগৰাকীয়ে দলংখনৰ নিৰ্মাণত মাজুলীৰ ৰাইজে সহযোগ কৰিবলৈ আহ্বান জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বিপুৰীয়া বা উত্তৰ লখিমপুৰৰ লগত সংযোজিত কৰিব সেই দলংখনৰ নিৰ্মাণৰ অগ্ৰগতিৰ কাম মই বুজ ল'লোঁ এই দলংখন আপোনালোকে জানে যে 2খন নদীৰ ওপৰত হৈ আছে এখন খেৰকটা তাৰপিছত লোহিত এতিয়া এই 2খন নদীৰ মাজত যিখন 1ম নদী খেৰকটা তাত আমাৰ 21টা পাইল হ'ব বা ৱেল কেপ হ'ব আৰু 21টা আমাৰ পায়াৰ হ'ব তাৰে 20টাৰে আমি মোটামুটি আমাৰ নিৰ্মাণ কাৰ্য খুব ভাল কৰি আগবাঢ়িছে আনখন দলঙত 62টামান 62মান আমাৰ হ'ব তাৰে 33টাৰ কাম আমাৰ আগবাঢ়িছে আমি আশা কৰোঁ যে যিখন খেৰকটাৰ ওপৰত যিটো পাৰ্ক সেইটো আমি 24 ডিচেম্বৰত শেষ কৰাৰ এটা লক্ষ্য বান্ধি আমি কাম আগবাঢ়িছোঁ আমি ভাবিছোঁ যে 24 ডিচেম্বৰত আমি 1ম দলংখন শেষ কৰিব পাৰিম আৰু 25 ডিচেম্বৰত আমি 2খন দলং আমি শেষ কৰিব পাৰিম 2026ত যোৰহাটৰ পৰা বিধানসভা নিৰ্বাচনত অৱতীৰ্ণ হ'ব নেকি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সাংবাদিকৰ প্ৰশ্নৰ উত্তৰত আপোনালোকে ভোট দিলে যোৰহাটৰ পৰাই নিৰ্বাচন খেলিম বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে এতিয়া 126টাতেতো মই উঠিবই লাগিব না যদি মুখ্যমন্ত্ৰী হৈ থাকোঁ লাগিবনে নাই কেইটামানক বাদ দি গোটেইকেইটাতো মই উঠিব লাগিব আপুনি ভোট দিলে উঠি দিম যদি আপুনি ভোট দিয়ে দিলেতো উঠি দিম কিন্তু পিছত আকৌ মোৰ ওপৰতে নিউজ বনাই থাকিলে দিগদাৰ হ'ব পৰৱৰ্তী খবৰ আগবাঢ়িছো পত্নীক হত্যা কৰি ঘৰৰ নাৰ্চাৰীতে পুতি থলে মৃতদেহ নৃশংস এই হত্যাকাণ্ডৰ 7টা দিনৰ পিছত আৰক্ষীৰ ওচৰত আত্মসমৰ্পণ কৰিলে পত্নী হন্তা শাবিদে
ইফালে হত্যাকারীর স্বীকারোক্তির ভিত্তিতে আরক্ষীয়ে গাত খান্দি উলিয়ালে মহিলার মৃতদেহ। একুশ নভেম্বরত পত্নীক হত্যা, আঠাইশ নভেম্বরত স্বামীর আত্মসমর্পণ। একুশ নভেম্বরের নিশা পত্নীক হত্যা করে ঘরের নার্সারিত পুতি থাকিল সাবিত আহমেদে। এসপ্তাহে একেখন ঘরতে থাকার পাছত মঙ্গলবারে পুয়াই লঙ্কা থানাত হাজির হয়ে পত্নীক হত্যা করার কথা স্বীকার করলে সাবিদে। থানাত হাজির হয়ে মঙ্গলবারের দিনাখন রাতে হত্যা করলে, হত্যা করে ইয়াতে পুতি থাকে। গতি দেখাই দিয়া মতে আমি এটা তখেতর পত্নীর মৃতদেহ আমি উদ্ধার করলো। সাবিদর স্বীকারোক্তিত হাহাকার লাগিল আরক্ষীর। ঘাতকক গ্রেপ্তার করে দণ্ডাধীশ আর গাঁওবুড়ার সঙ্গে ঘটনাস্থলী ওলাল আরক্ষীর দল। ঘাতকে দেখাই দিয়া পথে গই ক্ষন্তেক পাছতে উদালি তিনিআলির ঘরখনত উপস্থিত হল লঙ্কা আরক্ষী। নার্সারির মাজত সাবিত আহমেদে দেখাই দিয়া ঠাইরপর আরক্ষীর লোকে গাত খান্দি উলিয়াই আনিলে পারবিনা বেগমর মৃতদেহ। মরণোত্তর পরীক্ষার কারণে মৃতদেহ প্রেরণ করার পাছত ঘটনাস্থলীত ঘাতক সাবিত আহমেদক লৈ সিন রিক্রিয়েট করিলে লঙ্কা আরক্ষী। প্রারম্ভিক তদন্তর পাছত পারিবারিক সংঘাতর পরিণতিতে সাবিদে পত্নীক হত্যা করা বলে নিশ্চিত হয়েছে আরক্ষী। কি কারণে হত্যা করেছে গম পাইছে? এই পারিবারিক সংঘাত আছিল তেওঁলোকৰ মাজত, পতি পত্নী আছিল। তদন্ত চলি থাকতে পোহৰলৈ আহিল আন এক চাঞ্চল্যকৰ তথ্য। প্রথম পত্নীকো হত্যা করেছিল সাবিদে। ডিমাপুরত প্রথমা পত্নীক হত্যা করে খাবলগা হয়েছিল জেলর ভাত। জেলর পর ওলাই এবছর পূর্বে পারবিনার সঙ্গে বিয়া হয়েছিল সাবিদর। কিন্তু প্রথমা পত্নীর দহাই হল পারবিনারও। আর একটা বিয়া পাতিছিল, সেইজনীকো মারিছে ডিমাপুর জেলত আছিল ন, জেল কাটিছে কইছে, সি নিজে কইছে। পত্নীক হত্যা আর এসপ্তাহ পাছত ঘাতকর স্বীকারোক্তির ঘটনায় জোকারি গেছে সমগ্র হোজাইশিলা। হোজাইর প্রণব শর্মার রিপোর্ট, নিউজ ১৮ অসম নর্থ ইষ্ট। ভারতর গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। এই সকল লোকর পরিয়ালবর্গক আর অবশেষত যেন সেই উৎকণ্ঠার অবসান ঘটিল, চব্বিশ গৰাকী পণবন্দীক মুকলি করা হল আর পর্যায়ক্রমে আন সকল বন্দীকো মুকলি করে দিয়া হব। এই যে চুক্তি সম্পন্ন হয়েছে উভয় পক্ষের মাজত, আংশিক চুক্তি, চারিদিনের যুদ্ধবিরতি, আর তার যুদ্ধবিরতির মাজর এই বন্দী বিনিময় পর্ব ইতিমধ্যে আরম্ভণি হল আর তারলগেলগে সমগ্র বিশ্ববাসী আদরণি জানাইছে এনেকা একটা পদক্ষেপক। আমি এই মুহূর্তে জানাইছো যে চারিদিনিয়া যুদ্ধবিরতির বাবে যথেষ্ট কষ্ট করবলগিয়া হয়েছে। বিভিন্ন মহলে আমি জনাই আহিছিল কেনেদরে হেঁচা প্রয়োগ করেছিল ইসরায়েলক। ইসরায়েল যেহেতু নিজের স্থিতিত কঠোর হয়ে আছিল, নিজের স্থিতিত অটল হয়ে আছিল, যুদ্ধবিরতি কোনো পধ্যেই সম্ভব নহয়। যুদ্ধবিরতি নোহাকৈ এই ২৪০ জন পণবন্দীক মুকলি করার অভিযান চলাইছিল ইসরায়েলে, কিন্তু তাত সফল হব পৰা নাছিল। ইসরায়েল সরকার প্রতিশ্রুতিবদ্ধ আছিল যে যিকোনো মূল্য বিনিময়ত মুকলি করে অনা হব। সেই প্রতিশ্রুতি বন্দী হয়ে থাকা লোকর পরিয়ালবর্গক দিছিল ইসরায়েলের প্রধানমন্ত্রী বেঞ্জামিন নেতানিয়াহুয়ে, আর সেইবাবে নিরবিচ্ছিন্ন আক্রমণ চলায় হামাসক চাপত রাখিছিল ইসরায়েলে। হামাসক চাপত রাখি সেই সকল বন্দীক মুকলি করার চেষ্টা চলাইছিল, কিন্তু অবশেষত যেন ইসরায়েলে সেই চেষ্টাত বিশেষ এটা সফল হব পৰা নাছিল। বারে বারে IDF-এ সদরি করেছিল যে বন্দীসকলক কোত বন্দী করে রখা হয়েছে, সেই স্থান নিশ্চিত করবলে সক্ষম হয়েছে, সেই স্থানত অভিযানও চলাইছে, কিন্তু তার পিছতো মুকলি করে দিব পৰা নাছিল বা মুকলি করে আনিব পৰা নাছিল সেই সকল বন্দীক। আর অবশেষত কাতারর মধ্যস্থতাত এনেকুৱা ধৰণৰ এটা যুদ্ধবিরতির পরিবেশর সূচনা হল যুদ্ধভূমি গাজা স্ট্রিপত। কাতারের বিদেশ মন্ত্রণালয়ের মুখপাত্র মাজেদ আল আনসারির উদ্যোগত এনেকা একটা পরিবেশর সূচনা হল যুদ্ধর ৪৯টা দিনের পিছত।
আৰু এতিয়া পঞ্চাশটা দিনত ভৰি দিছে যুদ্ধই আৰু এই যুদ্ধৰ মাজত যি যুদ্ধবিৰতি আৰম্ভ হৈছে এই যুদ্ধবিৰতিৰ ম্যাদ পুনৰ বৃদ্ধি কৰাৰো ইংগিত প্ৰদান কৰিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে এই সময়ছোৱাত বেঞ্জামিন নেতানেহুৱে আন এটা অফাৰ আগবঢ়াইছে যে প্ৰতি দহগৰাকী বন্দীৰ বিনিময়ত এদিনৰ যুদ্ধবিৰতি আগবঢ়াই নিব বা যুদ্ধবিৰতিৰ ম্যাদ বৃদ্ধি কৰাৰ কথা উল্লেখ কৰিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে প্ৰতি দহগৰাকীক মুকলি কৰি আটাইকেইগৰাকী পণবন্দীক মুকলি কৰাৰ লক্ষ্য হাতত লৈছে ইজৰাইল আৰু সেইবাবে হামাছলৈ এই অফাৰ আগবঢ়াই কৈছে যে প্ৰতি দহগৰাকী বন্দীৰ বিনিময়ত এদিনৰ যুদ্ধবিৰতি আগবঢ়াই নিব ইজৰাইলে নেতানেহুৱে কয় যে সকলো বন্দী নাগৰিককে মুকলি কৰি অনা হ'ব ইজৰাইলে আশা প্ৰকাশ কৰিছে যে যুদ্ধবিৰতি কিছুদিন বৃদ্ধি কৰি হামাছে আৰু অধিক বন্দীক মুকলি কৰি দিব পাৰে যি ২৪গৰাকী বন্দীক মুকলি কৰা হ'ল তেওঁলোকক আন্তঃৰাষ্ট্ৰীয় ৰেড ক্ৰছৰ কৰ্মচাৰীৰ হাতত গতাই দিয়ে হামাছে মুকলি কৰা ১৩গৰাকী ইজৰাইলী নাগৰিকৰ ভিতৰত আছে ৪গৰাকী শিশু ৬গৰাকী মহিলা আৰু মুকলিৰ পিছতে তেওঁলোকক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয় আনহাতে ইজৰাইলে মুকলি কৰা ৩৯গৰাকীৰ অধিকাংশই হৈছে শিশু আৰু মহিলা কাৰাবন্দী আৰম্ভণিৰ যিটো চৰ্ত আছিল যে ১৫০গৰাকী পেলেষ্টাইনৰ কাৰাবন্দীক ইজৰাইলে মুকলি কৰি দিব আৰু তাৰ বিনিময়ত প্ৰথম পৰ্যায়ত হামাছে ৫০গৰাকী পণবন্দীক মুকলি কৰি দিব সেই মৰ্মে এই ১৫০গৰাকী ইজৰাইলৰ কাৰাগাৰত যিসকল বন্দী হৈ আছে তাৰ ভিতৰত মহিলা আৰু শিশুৱে হৈছে সৰ্বাধিক গতিকে সেই শিশু আৰু মহিলাসকলক প্ৰথম পৰ্যায়ত ৩৯গৰাকী কাৰাবন্দীক মুকলি কৰি দিলে ইজৰাইলে আৰু এনেদৰেই এটা পথ সুচল হ'ল যুদ্ধবিৰতিৰ লগে লগে যাতে শান্তি উভতি আহে এনেকুৱা এটা পথ সুচল কৰা হ'ল এই চৰ্তৰ উপৰিও আন এটা বিশেষ চৰ্ত আছিল যে শহৰ চে গাঁও তক সড়কো কা মহতাজ হুঁ আৰু ৰহা হুঁ মই আসাম কি সড়কো পৰ